সাংঘাতিক ধৰণে দীঘলীয়া লেহেমীয়া আৰু লক্ষ্যহীন হৈ পৰিছে কা বিৰোধী আন্দোলন। প্ৰতীক ধৰ্মিতাই সম্প্ৰতি গ্ৰাস কৰিছে এই আন্দোলন। প্ৰতীকী আন্দোলন নহয়, এই সময়ত প্ৰয়োজন চৰকাৰক বাধ্য কৰাব পৰা কঠোৰ আন্দোলন। বৰ্তমানে কাৰাবন্দী হৈ অন্যতম কৃষক নেতা অখিল গগৈ কাৰাবন্দী অৱস্থাৰ পৰাই সাত পৃষ্ঠজোৰা এখনি পত্ৰৰ জৰিয়তে কা বিৰোধী ৰাজ্যৰ সংগ্ৰামী ধাৰাৰ প্ৰতি শংকা ব্যক্ত কৰিছে। বাৰদফীয়া পত্ৰখনত কৃষক নেতাগৰাকীয়ে উল্লেখ কৰিছে যে সাংস্কৃতিক প্ৰতিবাদ, কলা পতাকা, গণকৰ্জন আদি প্ৰতীকী আন্দোলনে চৰকাৰক এটা নীতিগত সিদ্ধান্ত বদলি কৰিবলৈ বাধ্য নকৰে। কা বিৰোধী আন্দোলনৰ মূল ৰূপৰেখা অসমবাসী ৰাইজে 10, 11 আৰু 12 ডিচেম্বৰত অংকন কৰিছিল। পৰৱৰ্তী সময়ত আন্দোলনৰ নেতৃত্ব প্ৰতিষ্ঠিত সংগঠনৰ হাতলৈ গুচি যোৱা আন্দোলনসমূহ শৃংখলিত হল হয়, কিন্তু পূৰ্বৰ তীব্ৰতা কমিল, ফলত চৰকাৰৰ এই আন্দোলনৰ প্ৰতি ভয় নাইকিয়া হল। কাৰাগাৰৰ বাহিৰত থকা অসমৰ দল সংগঠন তথা সংগ্ৰামী কৰ্তৃত্বলৈ অখিল গগৈ আহ্বান। অসমীয়া জাতিৰ এই বিপদকালক সম্পদ হিচাপে লৈ কেৱল কা বাতিলেই নহয়, অসমৰ দীৰ্ঘদিনীয়া জাতীয় সমস্যাসমূহ স্থায়ী সমাধানৰ বাবে চৰকাৰক বাধ্য কৰক। ব্যুৰ' ৰিপৰ্ট, যতীন চুকীয়া টাইমছ।